Hey guys, this is Intu and welcome back to our channel Bang Boys. So today I am going to show you another vlog. So before we go into it, I hope our video to start. লাহে লাহে আহি এতিয়া ঠাইখন পালোহি বাইকখন ইয়াত থৈ এতিয়া আমি মন্দিৰৰ ভিতৰত যাম আমি মন্দিৰৰ ভিতৰত প্ৰৱেশ কৰিম ওপৰত চাব পাৰে মহাদেৱ পাৰ্বতীৰ লগতে গণেশ আৰু কাৰ্তিকৰ ফটো আছে এয়া মন্দিৰৰ ভিতৰখন চাব পাৰে এই যিটো মন্দিৰ দেখাইছিলো ন তাৰ কাষেৰে এইটো মানে সিঁড়ি আছে আপোনালোকে সিঁড়িটো দেখা পাইছে ন আহক এতিয়া আমি ওপৰলৈ যাওঁ এয়া টার্নিংটো লোৱাৰ পিছতে আপোনালোকে দেখা পাব আৰে ৰাস্তা নহয় দিয়ক সিৰি টার্নিংটো লোৱাৰ পিছতে আপোনালোকে দেখা পাব এয়া পবনপুত্ৰ হনুমানৰ মন্দিৰ এটা আমি এটা সেৱা এটা জনাও গাইছ এতিয়া আমি লাহে লাহে সিৰি বগাই আছো ওপৰে দেখিয়ে ভয় লাগিছে আর কিমান বগাব লাগব আর 100 মিটার মোটামুটি 100 মিটার বেশি আছে নাকি 100 মিটার আর 100 মিটার এই পাহাড় তুলে সিঁড়ি তো সব এই একদম উপর লৈকে তোমাকে চাব পারে আজি মোটামুটি পেট কমিব আর অ্যাপ চলাব আর গাইস ফাইনালি আমি লাহে লাহে আহি আহি মোটামুটি 300-400 মিটার পাহাড় বগাই এন্ট্রি করলো বহুত আগত ধরেছে আগত ধরি ফেলে উপর আহিলে মানে এটা বহার কারণে নিশ্চিত আছে ধুনিয়াকৈ ইয়াতে বহিব পাৰিব পিছফালে আপোনালোকে ধুনিয়াকৈ লোকেশনটো চাওক বহি মানে আমেজ লোক মই ক্যামেরা দেখুৱাই দিছোঁ এতিয়া যিখন ঠাইত বহি আছো ন তাৰে পিছফালে এইবোৰ দৃশ্য দেখা পাব কমেন্ট কৰি জনাব এই ভিউটো কেনেকুৱা লাগিছে আমি অলরেডি বহু টাইম বহিলো ইয়াতে রেস্ট করলো এটা আমি ইফালে যাও এইটো মন্দির আর ওটা আছে মানে উপর এটা মই কাপড় বগটা খুলিব লাগিব মানে আপোনালোকে এটা কনফিউজ যে মই কাপড়কে খুলিম মানে আপোনালোকে এটা চাব পারে মানে ইয়ারপর মানে হাত দিলে মানে গোটা হাতবোর ফিজে যায় আপোনালোকে মই দেখাও পানি পৰি আছে মানে অলপ তিতিব লাগিব মানে সেইকাৰণে আৰু যিবোৰ কাপোৰ পিন্ধি আছো ন তাতে যে এনেকৈ উঠো ন মই যে ঘৰত যে দুদিনো লাগিব এইবোৰ কাপোৰ নুশুকাব তো এতিয়া আমি ওপৰত যাব কাৰণে ৰেডি হ'ম মই এতিয়া ঘণ্টিটো বজাৰ ওপৰলৈ উঠিবলৈ চেষ্টা কৰিছোঁ মইতো জানিব পৰা নাই যে ইমান ওখ পাহাৰত পানী ক'ৰ পৰা আহিছে বহুত আচৰিত কথা ওপৰত আহি দেখিলোঁ ইয়াতে শিৱলিংগটো আছে
কিবা এটা বেলেগ অদ্ভুত দেখিছো দে ওপৰৰ পৰা পানী আহিছে সেইটো গম পোৱা নাই কিন্তু ওপৰৰ পৰা যে পানী পৰি আছে ন এইটো শিৱলিংগটো একেবাৰে ধুৱাই একদম পজ্জল কৰি আছে মানে আপোনালোকে আহক এটা চাব পাৰিব মই কৈছোঁ বহুত ধুনীয়া লাগিছে এটা আহি একদম অদ্ভুত লাগিছে মানে কিদৰে পানী ওপৰৰ পৰা পৰিছে একো গমেই পোৱা নাই ক'ৰ পৰা বা আহিছে এটা বৰষুণো নাই ইমান দিনে হ'ল এটা আছে কথা দে আপোনালোকে ইয়াতে চাব পাৰে আমি কিমানখিনি আমি চিৰি বগাই আহিছিলোঁ ভালদৰে চাওক এয়া আমাৰ এই ছেকেণ্ড ব্লগাৰ কথা চথা একো নকয় ময়ে সত কথা ক'ব লাগে যোনটো ব্লগ বনাওঁ মানে আমি ওপৰৰ পৰা এটা ভাল লোকেশ্যন এটা পাইছিলোঁ এতিয়া মানে আমি তাতে যাম তাতে মানে দেখুৱাম তাতে পিকনিকৰ কাৰণে আহিব পাৰে নে নোৱাৰে মানুহ ব্ৰহ্মপুত্ৰ পাৰত হয় আৰু ইয়াতে জানুৱাৰী মাহত বোলে বহুত মানুহ হয় আমিতো কৈ দিছিলোঁ মানে এইফালে এটা ভাল লোকেশ্যন এটা দেখা পালোঁ আমি আহিলোঁ তো আহি পেলাই আমি নিজে চক হৈ গ'লোঁ মানে ইমান ধুনীয়া লাগিছে আৰু ইয়াতে এইটো ব্ৰহ্মপুত্ৰ নদী হয় ইয়াতে আমি আপোনালোকে বিলিভ নকৰিব আমি ইয়াতে খোজকাঢ়ি পাৰোঁ কিবা বালি চজন লাগি আছে না এই ব্ৰহ্মপুত্ৰ ব্ৰহ্মপুত্ৰ পানী খায় এটা সময়ত যেতিয়া বানপানী টাইম হয় বাৰিষা কালত কেন পানী হয় এতিয়া আমি খোজকাঢ়ি পাৰ হৈ আছোঁ এতিয়া খোজকাঢ়ি আছে নাচি বাগি আমি একদম পানী সকি আছে পেনটো সিজিল আমি যাব ওলাইছোঁ ধুনীয়া লোকেশ্যন ধুনীয়াকৈ নাম ফটো উঠিম ধুনীয়াকৈ ফেচবুকত ফটো আপলোড দিম সেইখিনি আমাৰ হ'ল গাইজ ভিডিওটো আমি এইখিনিতে এণ্ড কৰিম আপোনালোকৰ ভিডিঅ'টো চাই যদি ভাল লাগিলে আপোনালোকে জনাব কেনেকুৱা লাগিল লগতে কোনোবা নতুন আছে তো চেনেলটো জলদি জলদি ছাবস্ক্রাইব কৰি দিয়ক আৰু